এতিয়া ব্যৱসায়ত লাগি আছোঁ। কথাটো হ'ল কি মোৰ যিটো অনুভৱ চাকৰিত মই আত্মসন্তুষ্টি নাপালোঁ। আচল কথা হ'ল কি মানুহক জীৱনটো চলিবৰ কাৰণে বহুত টকা পইচাৰ মোৰ মতে মোৰ অভিজ্ঞতাৰে কৈছোঁ যথেষ্ট টকা পইচাৰ প্ৰয়োজন নাই। জীৱনটো যাপন কৰিবৰ কাৰণে কিছু টকা পইচাৰ প্ৰয়োজন আছে আৰু সেই আপোনাৰ সেই পইচাৰ যিটো ইনকাম চ'ৰ্চ সেইটো সৎ হ'ব লাগে আৰু যিটো কাম কৰি আপুনি পইচাটো ইনকাম কৰিছে সেইটোত আত্মসন্তুষ্টি থাকিব লাগে। ধৰক এপ্ৰিলৰ পৰাই মই আপোনাৰ প্ৰায় মাংসৰ কাৰণে 25টামান গাহৰি বিকিছোঁ। 25টা গাহৰি? হয়, আৰু প্ৰায় পোৱালি 55-60টামান পোৱালি বিকিছোঁ। মোটামুটি